स्मार्ट सिटी गुवाहाटी महानगरी स्मार्ट सिटी गुवाहाटी एतिया शंकित महानगरबासी भय शंकार मजत दिन कटाइछे नागरिके किन्तु किय किमान सुरक्षित एतिया गुवाहाटी महानगरी शेहतियाको महानगरीत बृद्धि पाइछे चूर डकाइत अपहरण हत्याकाण्ड मुठर ऊपर अपराधर रम्यभूमि एतिया गुवाहाटी एटार पिछत आन एटा अपराधर घटना गुवाहाटीत आजि आमि देखुवाम अपराध रोधर बाबे राज्य सरकारर स्मार्ट सिटी प्रकल्पर सफला स्वरूप মহানগরবাসীক নিরাপত্তার বাবে মহানগরীর বিভিন্ন স্থানত সংস্থাপন করা হয়েছিল সিসিটিভি ক্যামেরা কিন্তু এই সমূহ সিসিটিভি ক্যামেরার বর্তমান কি অবস্থা আছে গরু নাবায় হাল হুয়াতকৈ গরু নুহুয়াই ভাল অর্থাৎ আপুনি মই দেখা এই সমূহ সিসিটিভি ক্যামেরা প্রায় সংখ্যকেই বর্তমান বিকল অবস্থাত আছে 2015 চনত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুঠ 99খন চহৰক সামৰি ঘোষণা কৰিছিল অভিলাষী স্মাৰ্ট চিটি আঁচনি তাৰ ভিতৰত আছিল গুৱাহাটী মহানগৰীও 99খন চহৰক সকলো দিশতে স্মাৰ্ট কৰাৰ পৰিকল্পনা আছিল কেন্দ্ৰীয় চৰকাৰৰ নগৰ উন্নয়ন মন্ত্ৰণালয়ৰ কিন্তু কিমান স্মাৰ্ট হ'ল গুৱাহাটী এইসমূহ চিচিটিভি কেমেৰাই তাৰ প্ৰমাণ মহানগৰীৰ জনসংখ্যাৰ পৰিৱৰ্তে চিচিটিভি কেমেৰা সংস্থাপন কৰাৰ বিপৰীতে আছে লেখত ল'বলগীয়া চিচিটিভি কেমেৰা থকাকেইটাৰ অৱস্থা তথৈবচ কেৱল মাত্ৰ ৰাজপথত থকা বিভিন্ন ইলেক্ট্ৰিকৰ পোষ্ট উৰণীয়া সেতুৰ পকী খুঁটাত সজাই থোৱা হৈছে এই চিচিটিভি কেমেৰা বছৰ বছৰ ধৰি এনেদৰেই বিকল হৈ থকাৰ পিছতো আজি কপতি গা লৰা নাই বিভাগীয় কৰ্তৃপক্ষৰ ৰাজ্য চৰকাৰৰ এনে গা এৰা স্বভাৱৰ বাবে এতিয়া বিনিদ্ৰ ৰজনী কটাইছে মহানগৰবাসীয়ে ভিডিঅ' জাৰ্নেলিষ্ট প্ৰভাত মাহাতুৰ সহযোগত প্ৰবাল প্ৰতিম ডেকাৰ ৰিপৰ্ট দ্য নিউজ প্লাছ